আমি মুসলিম ছাত্রবৃন্দ অসমে, আমি দিল্লীত আহিছো যোৱাকালিৰ পৰা। আমি দিল্লীত আছো, বিভিন্ন দপ্তৰ আমাৰ সমস্যাসমূহ লৈ কিনে, সংখ্যালঘু সমস্যাসমূহ লৈ কিনে আমি দিল্লীত বাহৰ পাতিছো। যিয়েই নহওক, আমি সংবাদ মাধ্যমৰ জৰিয়তে, অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি শুনা পালোঁ, আমি দেখা পালোঁ যে অসমৰ গুৱাহাটী মহানগৰ নিচেই কাষৰ সোণাপুৰত কচুটোলৈ আজি উচ্ছেদ হৈছে। আৰু সেই উচ্ছেদ কৰি থকা সময়ত আচলতে আৰক্ষীৰ গুলীত দুজনকৈ ব্যক্তি নিহত হোৱা বুলি আমি ইতিমধ্যে গম পাইছোঁ। এক হায়দৰ আলী আৰু জুবাহিদ আলী নামৰ দুজন ব্যক্তি ইতিমধ্যে আচলতে আৰক্ষীৰ গুলীত নিহত হোৱা বুলি আমি জানিব পাইছোঁ। গ্ৰাউণ্ড ৰিপৰ্ট আমাৰ হাতত নাই, তথাপি আমি কথা এটা ক'বই লাগিব যে অসম আৰক্ষীৰ যে ৰাইজৰ লগত এটা সুসম্পৰ্ক নাই, সেই কথাটো পুনৰবাৰ স্পষ্ট হৈছে। আৰু আৰু কিমান দিন আচলতে এই অমানৱীয় উচ্ছেদ চলিব, মুখ্যমন্ত্ৰী স্পষ্টীকৰণ দিব লাগে। আৰু মুখ্যমন্ত্ৰী আচলতে মুছলিম বিৰোধী মুখ্যমন্ত্ৰীৰ যি স্থিতি, আচলতে 2026ৰ যি নিৰ্বাচন আহি আছে, এই নিৰ্বাচনত মুছলমানসকলক অত্যাচাৰ কৰিব পাৰিলে হিন্দু ভাইসকলক একগোট কৰাৰ উদ্দেশ্যে আচলতে এই উচ্ছেদ চলাই আছে বুলি আমি দাবী কৰিছোঁ। ইতিমধ্যে আমি আচলতে এই কথা, এই উচ্ছেদসমূহক লৈ কেনে আচলতে মুখ্যমন্ত্ৰীৰ যি চাল, যি চক্ৰ ৰচি আছে, এই চক্ৰটোক আমি বুজি পাইছোঁ। মুসলমানসকলৰ ওপৰত অত্যাচাৰ কৰি হিন্দু ভাইসকলক একত্ৰিত কৰি আচলতে 2026ৰ নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ কাৰণে এক যুঁজা চলাইছে বুলি আমি দাবী কৰোঁ। আৰু এই কথাটো প্ৰকৃতাৰ্থত সঁচা। আপোনালোকে চাওক, অসমত যিখিনি উচ্ছেদ কৰাইছে গোটেইখিনি মানুহ কিন্তু আচলতে ভাৰতীয় আৰু অসমৰ মানুহ। গতিকে অসমৰ মানুহ অসমৰ ভূমি দখল কৰি নাথাকিব, থাকিব ক'ত? বিদেশত তেওঁলোকে ভূমি দিব নেকি? গতিকে এই ভূমিহীন লোকসকলক আচলতে ভূমিৰ পট্টা দিয়াৰ কাৰণে, তেওঁলোকে ভূমি প্ৰদান কৰাৰ কাৰণে মুছলিম ছাত্ৰসন্থাই আমি জন্ম লগ্নৰ পৰাই আমি দাবী কৰি আহিছোঁ। গতিকে আমি পুনৰবাৰ দাবী কৰিছোঁ, এই উচ্ছেদ বন্ধ হ'ব লাগে। এই অমানৱীয় উচ্ছেদৰ জৰিয়তে আচলতে মানুহৰ অৰ্থনৈতিক আৰু সামাজিক যি ব্যৱস্থা, এই ব্যৱস্থাৰ বিনষ্ট ঘটি আছে। অৱশেষত এইসকল আচলতে অপৰাধ জগতৰ লগত জড়িত হ'ব, তাত কোনো সন্দেহ নাই। গতিকে অসম চৰকাৰৰ দায়িত্ব ভূমিহীন লোকৰ চাৰ্ভে কৰি তেওঁলোকক ভূমি প্ৰদান কৰিব লাগিব। আৰু আৰক্ষীয়ে যে উচ্ছেদৰ নামত এই বৰ্বৰ গুলীৰ যি প্ৰশিক্ষণ লৈ আছে, এই প্ৰশিক্ষণ বন্ধ কৰিবৰ কাৰণে ডিজিপি ডাঙৰীয়াক আমি সকীয়াই দিছোঁ। আমি এই উচ্ছেদ কোনো মানি নলওঁ। আৰু উচ্ছেদৰ নামত আচলতে গুলী চলাই কেনে ঢলপুৰত আমাৰ মানুহক গুলীয়াই হত্যা কৰা হ'ল, আজি সোণাপুৰ কচুটুৰিত হত্যা কৰা হ'ল। গতিকে আৰু কিমানজনক হত্যা কৰিব আচলতে অসম আৰক্ষীয়ে? যুঁজৰ প্ৰশিক্ষণৰ কাৰণে কোনো ধৰণৰ ৰবটে কোনো প্লেচ তেওঁলোকৰ হাতত নাই আমাৰ ওচৰত খুজিব। আমি চৰ্চ অঞ্চলত তেওঁলোকৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰি দিম, কিন্তু এই উচ্ছেদৰ নামত আচলতে জনসাধাৰণৰ গুলীয়াই হত্যা কৰাটো কিন্তু কোনো কাৰণতে গ্ৰহণযোগ্য নহ'ব। অসমৰ মুখ্যমন্ত্ৰী আৰু মানৱ অধিকাৰ আয়োগৰ তাতে আমাৰ মুছলিম ছাত্ৰসন্থাৰ দাবী লাগিব, অতি শীঘ্ৰে ইয়াৰ ওপৰত তদন্ত ঘোষণা হ'ব লাগে। যিজন কৰ্মৰত আৰক্ষী বিষয়া আছিলে, যিজন এক্সিকিউটিভ মেজিষ্ট্ৰেট আছিলে, তেওঁলোকক বহিষ্কাৰ কৰিব লাগে, বৰখাস্ত কৰিব লাগে চাকৰিৰ পৰা। তেওঁলোকে আচলতে মানুহক কণ্ট্ৰল কৰিব নোৱাৰা যদি কেপাচিটি নাই, তেতিয়াহ'লে তেওঁলোকে আচলতে অসমত চাকৰি কৰা তেওঁলোকৰ নৈতিক অধিকাৰ নাই। মানুহক যদি এজন বিষয়াই যদি বুজাব নোৱাৰে সেইজন কেনেকুৱা বিষয়া, গতিকে কাৰ নিৰ্দেশত তাতে গুলীচালনা হ'ল, এইখিনি তদন্ত হ'ব লাগিব। আৰু এই কচুতলীৰ ভূমিহীন ৰাইজক আচলতে পাট্টা ভূমিত তেওঁলোকক আচলতে চৰকাৰে ভূমি দি পাট্টা প্ৰদান কৰাৰ কাৰণেও আমি দাবী উত্থাপন কৰিছোঁ। লগতে ভূমিহীন মানুহক যিহেতু ভূমি প্ৰদান কৰাটো আমাৰ জন্মলগ্নৰ পৰাই এটা দাবী আছিলে, আমি আশা কৰিম আচলতে শূন্য সমানুলতাৰ কথা কোৱা, আচলতে এই উন্নয়নৰ শ্লোগান দিয়া বিজেপি নেতৃত্বাধীন চৰকাৰখনে এই আমাৰ দাবীটো কাৰ্যকৰী কৰিব বুলি আমি আশাবাদী। অন্যথা অসমত যি অত্যাচাৰ চলি আছে আমাৰ ওপৰত, এই কথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যাম। আৰু আচলতে চৰকাৰ সাজু হওক আমাৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰণে। আমি দিল্লীত আহিছো মানে সেই সুযোগ লৈ কেনে মুখ্যমন্ত্ৰীয়ে আমাৰ মানুহৰ ঘৰ বাৰী ভাঙি দিব, সেয়া কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। আমি অসমত আহিম, আমাৰ গণতান্ত্ৰিক কাৰ্যসূচী চলি থাকিব, আৰু তাৰ কাৰণে যদি কোনো ধৰণৰ ব্যতিক্ৰম হয়, তাৰ কাৰণে অসম চৰকাৰৰ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজে আচলতে দায়ী হ'ব বুলি আমি জনাই দিছোঁ আমাৰ কথা।